খুল তহতি সিঙ্গাপুৰত বলে জুবিন দা পানীত ডুবিলে কি বে ভালকে চা ফেক নিউজ হ'ব পাৰে ও মাই গড বেলেগ চেনেল দুটা মানে দেখোন বেলেগ কিবা খবৰ দেখাই দিছে কৃষ্ণ মিছা হলে হয় পায় হয় জানো কি দিছে ভালকে খুলি খালি ক এনেকে হেই কৰি নাথাকিবি জুবিন দা দেখোন এখন সংসাৰত নাই বুলিয়ে দিছে হয় জানো হবই নোৱাৰে জুবিন দা এনেকে আমাৰ মাজৰ পৰা যাব নোৱাৰে কি ক এনেকুৱা আপদিয়া কথাবোৰ নকবি দেই মাৰ খাবি হলে মা কসম মিছা কথা কোৱা নাই চা নিউজ চেনেল এইকেইটা ৰেপুটেড নিউজ চেনেল হয় তাতে দিছে দেখোন এইটো হ'ব নোৱাৰে দেই কেতিয়া হ'ব নোৱাৰে আগতেও জুবিন দা এনেকে লুটি খাই পৰে কিন্তু ভাল হৈ যায় ন আইচিউত থাকি পেলাই কিন্তু তেওঁ আকৌ এতিয়া বিদেশতহে আছে বিদেশত বা কি হৈছে কি নাই হোৱা টাইমটো চা কেতিয়া দিছে নিউজটো টাইমটো চা লাইভ দি আছে বেলেগ চেনেলটা সাৰ্চ কৰি চাচোন মিছা কিয় দিব পাৰে এইটোত চা সবতে দিছে দেখোন আন নালাগে দেখোন মামায়ো টুইট কৰিছে সেই ফেচবুক পেজত দিছে হয় তাৰমানে কথাটো হে ভগৱান এয়া কি কৰিলা জুবিন দা নাথাকিলে ময়ো নাথাকো ময়ো মৰি যাম এতিয়া এয়া কি হৈ গ'ল হে ভগৱান মৰি যাম মই এতিয়া হয়তো ধৰ হয়তো মোকেনো মাৰি নিদিলা কেলে প্ৰভু মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণত তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহৰ প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচো এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত জুবিন দা ইমান অকালতে কিয় গুচি গলা তুমি গৈ বিদেশতহে নিজৰ প্ৰাণটো দি থৈ আহিলা বাৰু মোৰ নিচিনা মৰি গ'লেই ভাল মোৰ নিচিনা বংশত একো কাম নাই তোমাৰতো কাম আছিলে ন জুবিন দা আপুনি খবৰটো পোৱাৰ পিছত একো এটা মুখত দিয়া নাই পানী অকণ খাই লওকচোন এনেকে কান্দি কিন্তু আপোনাৰ কিবা এটা হৈ যাব আমাৰো বহুত বেয়া লাগিছে হ'লেও আপুনি পানী অকণ খাওক নহ'লে আপোনাৰ কিবা এটা হৈ যাব যি দেখিছোঁ মই হৈ যাবলৈ দে বগীমা হৈ যাবলৈ দে মইনো জীয়াই থাকি কি কৰিম কোৱাচোন জুবিন দাই নাই যাৰ গান শুনি ডাঙৰ হ'লোঁ যৌৱন কালত প্ৰেম কৰিলোঁ দুখত তেজেদি ফালিলোঁ সেইজন ব্যক্তি আজি আমাৰ মাজত নাই মই কেনেকৈ পানী খাওঁ কেনেকৈ জীয়াই থাকোঁ কচোন মোৰ জীৱনটো অৰ্থহীন হৈ গ'ল আৰু জুবিন দা অকল মোৰ জুবিন দাই নহয় গায়কে নহয় মোৰ ভগৱান আছিলে জুবিন দা জয় জুবিন দা গান গাই কলেজত স্কুলত দিন কটাই দিলোঁ মই নোৱাৰোঁ এইবিলাক সহ্য কৰিব মই মানি ল'ব নাই পৰা দেই জুবিন দা তুমি ঘূৰি আহা তুমি পানীগিলাচ এইখিনিতে থৈছোঁ অকণমান ওলাই যাওঁ ব'লক ৰাইজৰ সমদল ওলাইছে তিনিআলিয়ে চাৰিআলিয়ে জুবিন দাক স্মৰণ কৰি ধূপ চাকি জ্বলোৱা হৈছে তাতে সকলোৰে লগত সহভাগী হৈ জুবিন দাৰ আত্মাৰ সদ্গতিৰ কাৰণে প্ৰাৰ্থনা কৰোঁগৈ ব'লক মই একদম মানি ল'ব পৰা নাই গুৱাহাটীলৈ যাম জুবিন দাক এবাৰ সেৱা কৰিবলৈ এবাৰ চাবলৈ গামোচা চামোচা কি ক'ত আছে নতুন এখন উলিয়াই দে জুবিন দাই চাউলত দি থৈ মইতো মোৰ জীৱনকালত এইটো খবৰ পাম বুলি সপোনতো ভবা নাছিলোঁ জুবিনটো মোৰ সমবয়সীয়াই হ'ব ইমান সোনকালে গুচি গ'ল আমাক এৰি এতিয়া কাৰ গান শুনিম কাৰ ফাংচন চাবলৈ ল'ৰা ঢপোৱা কৰিম কাৰ কথাবোৰ শুনি হাঁহিম কান্দিম একেলগে ইমান এটা চফা হৃদয়ৰ মানুহ ইমান পবিত্ৰ মানুহ পাবলৈ নাই আজিকালি চবকে সমানে ভাবে হ'লে কি ডাঙৰ মানুহ কি সৰু মানুহ কি তলৰ খাপৰ মানুহ ইমান ৰং ধেমালি কৰি থকা মানুহ চবকে সহায় কৰে সৰু ল'ৰা ছোৱালীক মৰম কৰে ডাঙৰক সন্মান কৰে এনেকুৱা মানুহবোৰকে সোনকালে লৈ যায় ভগৱানে বেয়া মানুহবোৰক নিদিয়ে নহয় ভাল মানুহবোৰকে লৈ যায় আজিকালি সেইটোৱে ভাল মানুহবোৰ বেছি দিন জীয়াই নাথাকে
অকণমান আয়ুস জুবিন দাক দি দিব পাৰিলোহেঁতেন। দি দিলোহেঁতেন, মই আধাহে দি দিলোহেঁতেন। বলক যাওঁ, তিনিআলিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পাতিছে নহয়, তালৈকে যাওঁ। জানৰ গান মোৰ শেষ হ'ব তোমাৰ বুকুত।